Hi everyone, Plabis Little World or Aneti Vlogger le apun dalok hokol luke swagatam janaisu. Yar agor video tat moy apun dalok kuisilu je moy masor dimo recipe apun dalok orsole agborahai loya hisu kisu dinor pisan. Gudige aji moy hi recipe ta apun dalok orsole loya hisu apun dalok jodi kitau khai ponai di dalok enak ponai khai sabab par ar jodi agudi ekoi khai se di dalok apun dalok recipe biro mul logot share koribo. Gudige besi deri nokori video tu aramho kori dio. ইয়ার বাবে মই লৈছো মাছৰ ডিম অলপ আৰু কিটামান হৰু হৰু আলু এগিটা ভালদৰে ধুই লৈ কাটি লৈছো আপোনালোকে নিজৰ ইচ্ছা অনুযায়ী বেলেগ সবজিও ইয়াত এড কৰিব পাৰে কিন্তু মই অকল আলু আৰু মাছৰ ডিমৰে বনম বুলি ভাবি অকল এখিনিকে লৈছো আৰু লগত অলপ অলপ কিবা বস্তু এড কৰিছো সেখিনি আপোনালোকে চাই থাকক ভিডিওটো চালে গম পাব এটা হৰু ক্যাপসিকাম কাটি লৈছো এটা বিলাহী আৰু আদা নহৰু আৰু এটা পিয়াজ ইতিয়া সসপেন এটা হৰু হৰু আলুখিনি বইল কৰি লম আৰু এখিনি অলপ বইল হৈ যোৱাৰ পিছত ইয়াত মাছৰ ডিমখিনিও দি দিম এইটো ৰেচিপি খাই খুবেই ভাল লাগে আপোনালোকে এবাৰ বনাই খাই চাবচোন বহুত টেষ্টি লাগে আলুখিনি দি দিলোঁ ইতিয়া মই মাছৰ ডিমখিনিও দিবলৈ ওলাইছোঁ আৰু দুইটা বস্তু ভালদৰে বইল হোৱাৰ পিছত এখিনি মই নমাই থৈ দিম ya dekhise masor dim aru alu khini dhuniya ke boil hoi gol ekhini moi hon sekonire seki belane ke namai thoi dilu kerahir tel gorom hoar loge loge tat moi pyaaz khini di dilu jekhini moi kati thoisilu etu olop dag hoi goise iar babe mu khoma kori dibo itia pyaaz khini olop eneke rongosua koi bhaji lom besi rongosua nokoru olop rongosua hoi gole iat moi baki khini add korim পিয়াজ খিনি অকমান ৰঙচুৱা হৈ যোৱাৰ পিছত মই বিলাহী আৰু কেপচিকাম খিনি ইয়াত দি দিছো আৰু এইখিনি একেলগে গোটেইখিনি অলপ ভাজি লম তাৰ পিছত ইয়াত মই আদা নহৰুখিনি দি দিলো আদা নহৰুখিনি থেতালি লৈছো আৰু থেতালি লৈ বলে এখিনি ইয়াত এড কৰি দিলো যেখিনি আকৌ অলপ ভাজি লম এখিনি অলপ গলি নোযোৱা লৈকে ভাজি পেলাই ঢাকনি এখন দি দিম অলপ টাইম এখিনি ভাজিব লাগিব যাতে কেঁচা কেঁচা গোন্ধটো ইয়াৰ পৰা নোহোৱা হয় আৰু এখিনি ভাজি লোৱাৰ পিছত কি কৰি আছে আপোনালোকে চাই থাকক এখিনি ভাজিবলৈ দিয়ক অকণমান সময় ঢাকনিখন দি দিছোঁ ঢাকনিখন গুচাই দিয়াৰ পিছত অকণমান বিলাহীখিনি গলি যোৱাৰ যেন লাগিছে এতিয়া মই ইয়াত মাছৰ ডিম আৰু আলুখিনি দি দিম এতিয়া মই ইয়াত আধা চামুচতকৈ অলপ কম নিমখ দিছোঁ আধা চামুচতকৈ অলপ কম হালধি দিছোঁ আৰু এইখিনি অলপ ভালদৰে মিহলাই পেলাই ইয়াত অলপ মছলা এড কৰিম মছলা বুলি ক'লে ইয়াত জিৰা গুড়ি অলপ ব্যৱহাৰ কৰিছোঁ আৰু অলপ মিট মছলা এড কৰিছোঁ এই অলপ ভাজি লৈ পেলাই ইয়াত অলপ মই পানী দি দিছোঁ বেছি নহয় অলপ পানী দিলে হৈ যাব পানীখিনি এইকাৰণে দিলোঁ যাতে বস্তুখিনি জ্বলি নাযায় সেইকাৰণে মই পানীখিনি দি দিলোঁ আৰু এতিয়া এইখিনি ঢাকনি এখন দি পেলাই অলপ সময় হ'বলৈ থৈ দিলোঁ প্ৰায় 10-15 মিনিটমান পিছত মই এইখিনি নমাই দিলোঁ আৰু ইয়াত দেখিছেনে কেনেকুৱা হৈছে অতি সহজ আৰু কম সময়তে বনাব পৰা মাছৰ ডিমৰ ৰেচিপি এটা আপোনালোকে এবাৰ খাই চাব আৰু তাৰপিছত মোক জনাব কেনেকুৱা লাগে টেষ্টি হয় ইয়াত আপুনি নেমু অলপ চেপি দিব পাৰে নিদিলেও কথা নাই গতিকে আজিৰ ৰেচিপিটো মই এইখিনিৰে সামৰি দিলোঁ আপোনালোকে যদি মোৰ চেনেলটো আগৰ পৰাই চাই আছে তেনেহ'লে প্লিজ কমেণ্ট বক্সত জনাই দিব কেনেকুৱা লাগিছে ৰেচিপিটো আৰু প্লিজ লাইক আৰু শ্বেয়াৰ কৰিব নাপাহৰিব আৰু যদি আপোনালোকে চেনেলটো প্ৰথমবাৰলৈ চাইছে তেনেহ'লে প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো দবাই দিব যাতে আহিবলগীয়া নটিফিকেশ্যনবোৰ পাই থাকে আজিলৈ ধন্যবাদ থাকিল